Namaskar, evening headline studio at Morospita. Punjabat khalistani birudhe NIAEr obhijan. Khalistanir sampottir obhijan NIAEr. Jalandhar Chandigarh Amritsarat NIAEr obhijan. Jalandharat Hardeep Singh Nijjarar sampottir obhijan solise. Chandigarhat Gurpatwan Singh Panur ghorot solise obhijan. NIAE seal korile Gurpatwan Singh Panur ghor. Amritsarar Khankot gaor matiu seal korise NIAE. Punorbar janaise gurutwopurno khobor Punjabat khalistani birudhe NIAE solise obhijan. Khalistanir sampottir obhijan NIAEr. Jalandhar Chandigarh Amritsarat NIAEr obhijan solise. Jalandharat Hardeep Singh Nijjarar sampottir obhijan. Chandigarhat Gurpatwan Singh Panur ghorot obhijan. NIAE seal korile Gurpatwan Singh Panur ghor. Amritsarar Khankot gaor matiu seal korile NIAE. ফলে জুনাইৰ সিগাৰ এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে যাত্ৰীবাহী ৰেলে মহতিয়া নিলে চাৰিচকীয়া বাহন আৰু এখন টাটা নেনোক প্ৰায় 1 কিলোমিটাৰ পৰ্যন্ত মহতিয়া নিলে ৰেলখনে শান্তপুৰৰ পৰা জুনাই অভিমুখী আছিল চাৰিচকীয়া বাহনখন ইফালে ৰেলপথ অতিক্ৰমৰ চেষ্টা চলোৱাৰ সময়ছোৱাতে ডেকাৰ গাঁৱৰ পৰা মুৰ্কক্সেলেং অভিমুখী ৰেলখনে মহতিয়াই নিলে চাৰিচকীয়া বাহনখন ৰেলৰ খুঁটাত ভাঙি চুৰমাৰ হৈছে নেনো বাহনখন অৱশ্যে এই ভয়ংকৰ দুৰ্ঘটনাত কথমপিহে প্ৰাণৰক্ষা পৰিছে নেনোখনত থকা দুই আৰোহীৰ দুৰ্ঘটনা সংঘটিত হোৱা বাহনখনৰ নম্বৰ হৈছে AS12H6912 ইফালে এই ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে হোৱা ধোৱা লাগিছে অঞ্চলটোত ঘটনাস্থলীত ৰেলৱে আৰু জুনাই আৰক্ষী উপস্থিত হৈ নেনো বাহনৰ দুই আৰোহীক উদ্ধাৰ কৰাৰ লগতে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত আমি দেখুৱাইছো এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এয়া জুনাইৰ সিগাৰ এই ভয়ংকৰ দুৰ্ঘটনাৰ দৃশ্য কেনেদৰে ভাঙি টুকুৰা টুকুৰ হৈছে এই বাহনখন সেই দৃশ্য প্ৰত্যক্ষ কৰিলেই আচলতে গাৰ নোম শিয়ৰি উঠে যে কিমান ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে য'ত যাত্ৰীবাহী ৰেলে চাৰিচকীয়া এখন বাহন এনেদৰে মহতিয়াই লৈ যায় বাহনখন দুচেও হৈ গৈছে এখন টাটা ৰেলক প্ৰায় 1 কিলোমিটাৰ পৰ্যন্ত মহতিয়াই নিছে ৰেলখনে শান্তপুৰৰ পৰা জুনাই অভিমুখী আছিল এই চাৰিচকীয়া নেনো বাহনখন ইফালে ৰেলপথ অতিক্ৰমৰ চেষ্টা চলোৱাৰ সময়ছোৱাতে এই ডেকাৰ গাঁৱৰ পৰা মুৰ্কক্সেলেং অভিমুখী ৰেলখনে মহতিয়াই নিলে চাৰিচকীয়া এই বাহনখন ৰেলৰ খুঁটাত ভাঙি চুৰমাৰ হৈছে নেনো বাহনখন নেনো বাহনখনৰ দৃশ্য আমি দেখুৱাইছো কেনেদৰে ভাঙি চুৰমাৰ হৈ পৰিছে এই বাহনখন লোকে লোকাৰণ্য হৈ পৰিছে সেই অঞ্চল অৱশ্যে ভয়ংকৰ দুৰ্ঘটনাত ৰক্ষা পৰিছে নেনোখনত থকা দুই আৰোহীৰ দুৰ্ঘটনা সংঘটিত হোৱা এই বাহনখনৰ নম্বৰ হৈছে AS12H6912 ইফালে ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে হোৱা ধোৱা লাগি যায় অঞ্চলটোত ঘটনাস্থলীত ৰেলৱে আৰু জুনাই আৰক্ষী উপস্থিত হৈ নেনো বাহনৰ দুই আৰোহীক উদ্ধাৰ কৰিছে লগতে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত নেনো গাড়ী এখন ভিতৰৰ ৰেলৱেৰ ভিতৰৰ পৰা মেৰুৰ ছাইডে গৈ আছিলে গৈ থকা অৱস্থাত অকস্মাতে ট্ৰেইনখন আহি গ'ল আহি ট্ৰেইনটো মানে ক'ৰ পৰা আহিছিলে আপোনাৰ ডেকাৰ গাঁৱতে মোৰ কংচিলেকে আহি আছিলে আহি থকা অৱস্থাতে অকস্মাতে গাড়ীখন কুন্দিয়াই লৈ যায় চিগাৰ দনি তিনিআলিৰ অমিপদ প্ৰায় 1 কিলোমিটাৰমান গাড়ীখনক মহতিয়াই লৈ যায় গাড়ী ট্ৰেইনটো কুন্দিয়াব লওঁতে গাড়ী মান গাড়ীত দুজনমান মানুহ আছিলে নেকি খুব সম্ভৱ সিহঁতে মানে পলাই পত্ৰং দিলে আনহাতে শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিবাদ ধেমাজিত চৰকাৰৰ বিৰুদ্ধে আছুৰ প্ৰতিবাদী কাৰ্যসূচী শিক্ষামন্ত্ৰীৰ পুতলিকা লৈ ধেমাজিত প্ৰতিবাদী সমদল উলিয়ালে আছুৱে শিক্ষাৰ্থীৰ অনুপাতে এজন শিক্ষকেৰে চলি আছ থকা চৰকাৰ বিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত বাতিল কৰাৰ দাবীতে এতিয়া আছুৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে ইয়াৰ ধেমাজিৰ দৃশ্য আমি দেখুৱাইছো ধেমাজি জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখতে আছু কৰ্মীয়ে দা কৰিলে শিক্ষামন্ত্ৰীৰ পুতলিকা চৰকাৰ বিৰোধী ধ্বনিৰে উতাল হৈ পৰিল ধেমাজিৰ ৰাজপথ ধেমাজিৰ এনেদৰে পুতলিকা দাহ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে দিয়া শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে শিক্ষামন্ত্ৰীৰ পুতলিকালৈ ধেমাজিত প্ৰতিবাদী সমদল বাহিৰ কৰিছে আছুৱে আৰু শিক্ষাৰ্থীৰ অনুপাতে যিহেতু এজন শিক্ষকৰে চৰকাৰী বিদ্যালয়সমূহ চলি আছে আৰু চৰকাৰী বিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত বাতিল কৰাৰ দাবীতে আছুৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আগবাঢ়িছো এই সন্দৰ্ভত মন বিকাশৰ ক্ষেত্ৰত ছাত্ৰ ধেমাজি জিলা সমিতিয়ে ইতিমধ্যে ধেমাজি জিলা আয়ুক্ত কাৰ্যালয়ৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ এয়া ইতিমধ্যে জিলা আয়ুক্ত কাৰ্যালয়ৰ মুখত সদৌ অসম ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিয়ে ইতিমধ্যে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পুতলিকা দাহ কৰি ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে জিলা ছাত্ৰ সন্থাৰ সম্পাদক আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম কি ক'ব এই মুহূৰ্তত চাওক আমি
যি সময়ত আচলতে চৰকাৰে শিক্ষানুষ্ঠানসমূহ উন্নয়নৰ কাৰণে চিন্তা কৰিব লাগে, যি সময়ত চৰকাৰখনে শিক্ষানুষ্ঠানসমূহ কেনেকৈ আন্তঃগাঁথনিসমূহ ঠিক কৰোঁ সেই কথা চিন্তা চৰ্চা কৰিব লাগে। কিন্তু সেই একে সময়তে কিন্তু চৰকাৰখনে বিদ্যালয়সমূহক নিষেধ কৰিব বিচাৰিছে, মাতৃভাষাক নিষেধ কৰিব বিচাৰিছে। গতিকে আমি ছাত্ৰ সন্থাই আমি এই চৰকাৰখনক ধিক্কাৰ জনাইছোঁ। এই চৰকাৰখনৰ আচলতে আৰু এই মন্ত্ৰী দুগৰাকী, এগৰাকী পুতলা মন্ত্ৰী ৰণোজ পেগু আৰু আনগৰাকী মুখ্যমন্ত্ৰী, তেওঁলোকৰ পৈতৃক সম্পত্তি নহয়তো, তেওঁলোকৰ ইচ্ছা অনুযায়ী তেওঁলোকে চৰকাৰী বিদ্যালয়সমূহ ধ্বংস কৰিব আৰু এই কথাত আমি ছাত্ৰ সন্থাই কোনো কাম দেখিয়ান্ত নাথাকোঁ। তেওঁলোকৰ এই যি হতকাৰী সিদ্ধান্ত তেওঁলোকে প্ৰত্যাহাৰ কৰিব লাগিব আৰু যেতিয়ালৈকে প্ৰত্যাহাৰ নকৰিব তেতিয়ালৈকে কিন্তু ছাত্ৰ সন্থাই গণতান্ত্ৰিক আন্দোলন চলি থাকিব। চৰকাৰী বিদ্যালয় এতিয়া বিভিন্ন তেওঁলোকে ক'ব খোজে যে আচলতে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম, বিভিন্ন স্থানত কম, কিন্তু প্ৰকৃতাৰ্থত বিদ্যালয় চৰকাৰী বিদ্যালয়ত কি হয়, কেনেধৰণৰ অভাৱ অভিযোগ আছে? চাওক, চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰী কম বুলি ক'লে নহ'ব, কাৰণ চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰী নোহোৱা কাৰণ আছে। তেওঁলোকৰ আন্তঃগাঁথনিসমূহ ঠিক কৰিব লাগে, আন্তঃগাঁথনিসমূহ ঠিক নকৰি তেওঁলোকে চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰী কম হোৱা কথা তেওঁলোকে ক'লে নহ'ব। গতিকে তেওঁলোকৰ আন্তঃগাঁথনিসমূহ কেনেকৈ ঠিক কৰি চৰকাৰী বিদ্যালয়ত আমাৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ অধ্যয়ন কৰিব পাৰে সেই কথা তেওঁলোকে চিন্তা চৰ্চা নকৰি তেওঁলোকে বিদ্যালয় ধ্বংস কৰা যি ষড়যন্ত্ৰ ৰচিছে, এই ষড়যন্ত্ৰক কেতিয়াও আমি সফল হ'ব নিদিওঁ। জিলা ছাত্ৰ সভাপতি আছে, কি ক'ব এই মুহূৰ্তত? হয়, যিহেতু আপোনালোকে জানে যে অসম চৰকাৰে কেতিয়াবা মাধ্যমক লৈ সতৰ্ক সিদ্ধান্ত লৈছে, আজি কি হৈছে আপোনাৰ সমগ্ৰ অসমত 11,000 অধিক বিদ্যালয় বন্ধ কৰি দিয়া হৈছে। সমান্তৰালভাৱে ধেমাজি জিলাতে 453 বিদ্যালয় বন্ধ কৰি দিয়া হৈছে, শিক্ষাৰ্থী অনুপাত কম কাৰণে বিদ্যালয় বন্ধ কৰি দিছে। কিন্তু আমি চৰকাৰক দাবী জনাইছোঁ যে ছাত্ৰ সেই যি অসম চৰকাৰে যি সতৰ্ক সিদ্ধান্ত, এই সতৰ্ক সিদ্ধান্ত বাতিল হ'ব লাগিব। কিন্তু বিদ্যালয়সমূহ বন্ধ কৰি তেওঁলোকে বিৰত গ্ৰহণ কৰিব নালাগে। যদি অসম চৰকাৰৰ সাহস আছে, যদি মুখ্যমন্ত্ৰীৰ সাহস আছে, যদি দম আছে, তেওঁলোকে বিদ্যালয়সমূহ আন্তঃগাঁথনিসমূহ উন্নয়ন কৰক। আন্তঃগাঁথনি উন্নয়ন নোহোৱাৰ কাৰণে অভিভাৱকসকলক আজি এই চৰকাৰী বিদ্যালয়ৰ প্ৰতি অনীহা হৈছে, অনীহা জাগিছে কাৰণে ছাত্ৰ ছাত্ৰীসকলক তেওঁ অভিভাৱকসকলে তেওঁলোকৰ নিজৰ সতীখনৰ বিদ্যালয়সমূহলৈ যাব নিদিয়ে বা নাম ভৰ্তি কৰিব নিদিয়ে। কিন্তু ইয়াৰ মূল কাৰণটো যে আন্তঃগাঁথনি উন্নয়ন, আন্তঃগাঁথনি যেতিয়া উন্নয়ন হ'ব তেতিয়াহ'লে কিন্তু অভিভাৱকসকলে চৰকাৰী বিদ্যালয়ৰ প্ৰতি যি অনীহা, এই অনীহা দূৰ হ'ব। কিন্তু অসম চৰকাৰে যিয়ে সতৰ্ক সিদ্ধান্ত গ্ৰহণ কৰিছে বিদ্যালয়খন বন্ধ কৰি, এই সতৰ্ক সিদ্ধান্ত বাতিল হ'ব লাগিব। যদি মুখ্যমন্ত্ৰীৰ সাহস আছে, যদি শিক্ষামন্ত্ৰীৰ সাহস আছে, যদি দম আছে, তেওঁলোকে কিন্তু বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়ন কৰক। বিদ্যালয়সমূহ বন্ধ কৰি কিন্তু তেওঁলোকে বিৰত প্ৰদান কৰিবলৈ আমি বিৰত প্ৰদান নকৰিবলৈ দাবী জনাইছোঁ। ফলে গুজৰাটৰ এক খবৰ, গুজৰাটৰ হমছফৰ এক্সপ্ৰেছত এক ভয়ংকৰ জুইকাণ্ড সংঘটিত হৈছে, অৰ্থাৎ জুই লাগিছে ভালছাদ যাত্ৰীবাহী ৰেলত। এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে ভালছাদ ষ্টেচনৰ সমীপৰ তিৰুচিৰাপল্লী শ্ৰী গংগানগৰত এই অঘটন। সৌভাগ্যক্ৰমেহে প্ৰাণ ৰক্ষা পৰিছে সহস্ৰাধিক যাত্ৰীৰ। জুইৰ সূত্ৰপাতৰ পিছতে যাত্ৰীসকলক সুকলমে উদ্ধাৰ কৰা হৈছে। ভালছাদৰ পৰা চুৰাত অভিমুখী আছিল এই ৰেলখন, ইতিমধ্যে নিৰ্বাপিত হৈছে জুই, এতিয়াও পোহৰলৈ অহা নাই অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ। এনেদৰে দেখিবলৈ পোৱা গৈছে যে এনেদৰে গুজৰাটত হমছফৰ এক্সপ্ৰেছত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে, য'ত ভালছাদত এখন যাত্ৰীবাহী ৰেলত এই ভয়ংকৰ এনেদৰে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। আৰু ডাও ডাওকৈ জ্বলিছে সমগ্ৰ ৰেলখন, এনেদৰে জুইৰ লেলিহান শিখাই আগুৰি ধৰা পৰিলক্ষিত হৈছে। কেইবাটাও ডবা এনেদৰে জুই লগাত এনেদৰে এতিয়া হৈছে লাগিছে যাত্ৰীসকলৰ মাজত, যদি দেখিবলৈ পোৱা গৈছে যে ভয়ংকৰ এই অগ্নিকাণ্ড। কিন্তু কি কাৰণে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল সেয়া এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই, যদিও তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে ভালছাদ ষ্টেচনৰ সমীপৰ তিৰুচিৰাপল্লী শ্ৰী গংগানগৰত এই অঘটন। কিন্তু সহস্ৰাধিক যাত্ৰীৰ প্ৰাণ কথম্পি ৰক্ষা পৰিছে। কিন্তু এই জুই লগাৰ লগে লগে মুহূৰ্ততে হোৱা ধোৱা পৰিৱেশৰ সৃষ্টি হয়, আতংকময় পৰিৱেশৰ সৃষ্টি হয় যাত্ৰীসকলৰ মাজত। গুজৰাটত এতিয়া দেখিবলৈ পোৱা গৈছে যে ভালছাদত এখন যাত্ৰীবাহী ৰেলত এই ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য ইতিমধ্যে কেমেৰাত আবদ্ধ হৈ পৰিছে। আৰু দৃশ্য দেখিলে আচলতে অনুমান কৰিব পাৰি যে কিমান ভয়ংকৰ আছিল এই জুই লগাৰ মুহূৰ্তৰ সময়। আৰু মুহূৰ্ততে এই ৰেলখনৰ বহুকেইটা ডবা ইতিমধ্যে অগ্নিকাণ্ডৰ ফলত এনেদৰে জ্বলি উঠে চাৰখাৰ হৈ পৰিছে বহুকেইটা ডবা। আৰু সমান্তৰালভাৱে বহু সংখ্যক যাত্ৰী আছিল, কিন্তু সৌভাগ্যক্ৰমে সকলো যাত্ৰীয়ে প্ৰাণ ৰক্ষা পৰিছে। কি কাৰণে এই ৰেলখনত জুই লাগিলে বা জুই সূত্ৰপাত হ'ল সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই, যদিও এতিয়া এনেদৰে কিন্তু যাত্ৰীবাহী ৰেলত এই অগ্নিকাণ্ডৰ ঘটনা আৰু সেই অগ্নিকাণ্ডৰ পিছতে ততাতৈয়াকৈ যাত্ৰীসকলক সুকলমে উদ্ধাৰ কৰা হৈছে আৰু এই জুই নিৰ্বাপনৰ চেষ্টা কৰা হয়। অগ্নিকাণ্ডৰ কাৰণ এতিয়াও পোহৰলৈ অহা নাই, কিন্তু এনেদৰে সমগ্ৰ অঞ্চল বা এই ৰেলখন এনেদৰে ক'লা ধোঁৱাই আৱৰি ধৰা দৃশ্য
পৰিলক্ষিত হৈছে। ভালচাদত এখন যাত্ৰীবাহী ৰেলত এই ভয়ংকৰ অগ্নিকাণ্ড। গুজৰাটৰ এই দৃশ্য আমি দেখুৱাইছোঁ, য'ত বহু সংখ্যক যাত্ৰী আছিল আৰু এইখন ৰেলতে এই অগ্নিকাণ্ড সূত্ৰপাত হ'ল। গুজৰাটৰ হমসফৰ এক্সপ্ৰেছত এই ভয়ংকৰ জুই। আৰু এতিয়া আছে মৰিগাঁৱৰ খবৰ। মৰিগাঁৱত আৰক্ষীৰ জালত পৰিছে নিজৰ ইমহীয়া শিশুৰ সন্মুখতে মাতৃ হত্যাকাৰী। গ্ৰেপ্তাৰ কৰা হৈছে মৃত নিকিতা দেৱীৰ স্বামী পিংকু নাথক। স্বামী পিংকু নাথে নিজৰ ইমহীয়া সদ্যজাত শিশুটিৰ সন্মুখতেই পত্নী নিকিতাক হত্যা কৰি ৰূপ দিছিল ধৰ্ষণ কৰি হত্যা কৰাৰ। বিশ্বকৰ্মা পূজাৰ নিশা মৰিগাঁও পচতিয়াৰ উষা চাৰিআলিত সংঘটিত হৈছিল এই নাৰকীয় কাণ্ডটি, যি কথা হয়তো কোনেও কল্পনা কৰিব পৰা নাছিল আৰু বহুতকে সন্দেহৰ আঙুলি দোৱা হৈছিল। কেনেদৰে আচলতে এগৰাকী মহিলাক কণমানি সন্তানৰ মাত্ৰ এমাহ নে ডেৰমাহ হৈছিল সেই শিশুটিৰ আৰু স্বামীৰ সেই ভাইচু আছিল। তেওঁ উল্লেখ কৰিছিল যে মই নৈশ চকীদাৰ, গতিকে নিশা মই ঘৰত নাথাকোঁ, মই ওলাই গৈছিলোঁ আৰু মই কৰ্তব্যত বাহিৰত থকাৰ সময়ছোৱাতে কোনো দুষ্ট লোকে আহি মোৰ পত্নীক ধৰ্ষণ কৰি হত্যা কৰিছে। সেয়া আছিল এগৰাকী স্বামীৰ ভাইচু। কিন্তু পৰৱৰ্তী সময়ত পোহৰলৈ আহিছে যে স্বামীয়ে পত্নীক হত্যা কৰি সেয়া ধৰ্ষণৰ ৰূপ দিছিল বা কোনো লোকে হত্যা কৰা বুলি তেওঁ আৰক্ষীক অৱগত কৰিছিল। কিন্তু সমগ্ৰ ঘটনা এতিয়া পোহৰলৈ আহিছে। কিমান নৃশংস, কিমান পাশৱিক হ'ব পাৰে এইগৰাকী ব্যক্তি যিগৰাকীয়ে নিজৰ কণমানি সন্তানৰ সন্মুখতেই পত্নীক এনেদৰে নৃশংসভাৱে হত্যা কৰিছে। ডিঙিত এখন গামোচা মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছিল নিকিতা দেৱীৰ মৃতদেহ। কিন্তু কি কাৰণত নিকিতা দেৱীক এনেদৰে স্বামী পিংকু নাথে হত্যা কৰিলে সেয়া পোহৰলৈ অহা নাই। কিন্তু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে পিংকু নাথক। বিশ্বকৰ্মা পূজাৰ নিশা এই ঘটনা সংঘটিত হৈছে। আমাৰ ইয়াতে এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে, সকলোৱে জানে। এই ঘটনাত আমি এজন ব্যক্তি গ্ৰেপ্তাৰ কৰিছোঁ যোৱাকালি। এই মহিলাগৰাকীৰ গিৰিয়েক পিংকু নাথ, তেখেতৰ কিছুমান অভিযোগ পোৱা গৈছিলে, আগতেও পোৱা গৈছিলে, বিভিন্ন ঘৰুৱা হিংসা কাৰ্যতো লিপ্ত হৈছিলে। গোটেইখিনি তথ্য গোটোৱাৰ পাছত আমি তেখেতৰ অভিযুক্তৰ পৰা আমি গ্ৰেপ্তাৰ কৰিছোঁ। আমি বাকী কিছুমান আমাৰ তদন্ত কৰিবলৈ বাকী আছে, আমাৰ এফ এছ এলৰ ৰিপৰ্ট পাবলৈ বাকী আছে। এইবিলাক পোৱাৰ পিছত আমি গোচৰটো চাৰ্জশ্বীট দিব পাৰিম। ফালে বিশ্বনাথৰ খবৰ। বিশ্বনাথৰ দগাঁও চাপৰ এতিয়া গুতপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। দগাঁও কৃষি পাম সমবায় সমিতিৰ বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত হৈছিল আৰু সেই সাধাৰণ সভাতে এনেদৰে মাৰপিটৰ ঘটনা সংঘটিত হৈছে। গাঁওখনৰ দুটাকৈ পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট আমি দেখুৱাইছোঁ। এখন বাৰ্ষিক সাধাৰণ সভা হৈ আছিল আৰু এই বাৰ্ষিক সভাখনৰ মাজতে দুটাকৈ ফৰ্ডৰ মাজত এনেদৰে মাৰপিটৰ ঘটনা সংঘটিত হৈছে, য'ত এই পৰিষদৰ যিগৰাকী সভাপতি আছে তেওঁৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছিল এই পৰিষদখনৰ কেইগৰাকীমান সদস্যই। কিন্তু সভাপতিয়ে অনাস্থা অনাৰ পিছতো তেওঁ পদত্যাগ কৰা নাছিল, যাৰ ফলত এই দুই ফৰ্ডৰ মাজত এনেধৰণৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে। বাৰ্ষিক সাধাৰণ সভা হৈ আছিল আৰু সেই সভা চলি থকাৰ মাজতেই দুয়োটা পক্ষৰ মাজত এনেধৰণৰ মাৰপিটৰ ঘটনা, প্ৰথমতে বাকবিতণ্ডা, তাৰপিছত এই মাৰপিটৰ এই ঘটনা সংঘটিত হৈছে। আৰু এই ঘটনাৰ পিছত এতিয়া সমগ্ৰ অঞ্চলত চাঞ্চল্য বিৰাজ কৰিছে। আৰক্ষীক খবৰ দিয়া হৈছে ঘটনাস্থলীৰ পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে, যদিও আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বৰ এই দৃশ্য আমি দেখুৱাইছোঁ। কেনেদৰে বাৰ্ষিক সাধাৰণ সভাতেই সভাপতিয়ে পদত্যাগ নকৰাক লৈ দুটাকৈ ফৰ্ডৰ মাজত এনেদৰে বাক বিতণ্ডা, এনেদৰে মাৰপিটৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। বিশ্বনাথৰ এই দৃশ্য। আৰু জনাইছোঁ যে সমবায় সমিতিখনৰ সভাপতি প্ৰদ্যুৎ হাজৰিকাৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছে সমবায়ৰ একাংশ সদস্যই। সমবায় সমিতিখনৰ 42 জনকৈ সদস্যৰ ভিতৰত 28 জনে অনাস্থা আনিছিল সভাপতিৰ বিৰুদ্ধে। অধিকাংশ লোকে অনাস্থা অনাৰ পিছতো কিন্তু সভাপতিয়ে পদত্যাগ নকৰাত এই পৰিস্থিতিও সৃষ্টি হৈছে। সভা চলি আছিল আৰু সেই সভা চলি থকাৰ মাজতে দুই পক্ষৰ মাজত হোৱা মাৰপিটত আহত হৈছে কেইবাজনো লোক। আহত দুজনক ভৰ্তি কৰোৱা হৈছে হস্পিটেলত। ইফালে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাই আৰক্ষী আৰু সামৰিক বাহিনী উপস্থিত হৈ পৰৱৰ্তী সময়ত পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায়। কিন্তু যথেষ্ট সংখ্যক লোকৰ উপস্থিতিত এনেধৰণৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে বিশ্বনাথৰ দগাঁও চাপৰিত। সমবায় সমিতিখনৰ সভাপতিৰ বিৰুদ্ধে অনাস্থা আনিছিল। অনাস্থা অনাৰ পিছতো সভাপতিয়ে পদত্যাগ নকৰাৰ বাবে এনেদৰে দুটাকৈ ফৰ্ডৰ মাজত এয়া বাক বিতণ্ডা আৰু মাৰপিটৰ ঘটনা। পৰৱৰ্তী সময়ত আৰক্ষীৰ সৈতে এনেদৰে আলোচনাৰ মাধ্যমেৰে সমগ্ৰ বিষয়টো মীমাংসাৰ চেষ্টা চলোৱা হয়, যদিও তাৰ পূৰ্বৰ পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ পৰিছে।
ফেলে মুখ্যমন্ত্রীর বিরুদ্ধে প্রদেশ মহিলা কংগ্রেসের এজাহার দিসপুর থানার মহিলা কংগ্রেসের এজাহার দাখিল সভানেত্রী মীরা বরঠাকুরে দাখিল করলে এজাহার মুখ্যমন্ত্রীর উচ্চতনিমূলক মন্তব্যের বিরুদ্ধে এই এজাহার দাখিল করা হয়েছে মধ্যপ্রদেশত দহ জনপথ জ্বলাই দিবল মন্তব্য করেছিল সিএমএ আর তার পিছতেই দিসপুর থানার মহিলা কংগ্রেসে এজাহার দাখিল করেছে মুখ্যমন্ত্রীর বিরুদ্ধে প্রদেশ মহিলা কংগ্রেসের এই এজাহার দাখিল দিসপুর থানার মহিলা কংগ্রেসের এজাহার সভানেত্রী মীরা বরঠাকুরে দাখিল করেছে এখন এজাহার মুখ্যমন্ত্রীর উচ্চতনিমূলক মন্তব্যের বিরুদ্ধে এই এজাহার দাখিল করা হয়েছে মধ্যপ্রদেশত দহ জনপথ জ্বলাই দিবল মন্তব্য করেছিল মুখ্যমন্ত্রীগুলো আমি গোচরটো আমার আমি এটা এই দিয়ে আইসো ওসি সাহেবক কইস যে এখন এফআইআর খন রেজিস্টার করক কেস নাম্বারটো আমাক দিয়ক এই রেজিস্টার তেওঁলোকে কৈছে যে ফাইলটো পুট আপ হয় গধুলালে আমাক ফাইল কেস নাম্বারটো দিব আর এইবিলাক আমার হাততো ফাইল থাকিব পলিটিক্যাল পার্টির হাতত ফাইল থাকে গতিকে বহুত পুরনা পুরনা ফাইল কেতিয়াবা খুল খায় দেখা যাব সময় কি হব ফলে রংজুলি আরক্ষী জালত পড়ছে চিকিৎসক জয়দীপ দাস শক্তি বিভাগের কর্মচারীক মারপিট করে রঙা ঘরের আলহী হল চিকিৎসক দাস হিমলিটোলা চিকিৎসালয়ের চিকিৎসক ডক্টর জয়দীপ দাস বিশ্বকর্মা পূজার নিশা হিমলিটোলাত কর্তব্যরত শক্তি বিভাগের কর্মচারী ডক্টর জয়দীপ দাসের নেতৃত্বত চারিজন উদণ্ড যুবকে করেছিল মারপিট এতিয়াও পলাতক হয়ে আছে আন তিনি অভিযুক্ত শক্তি বিভাগের লোকক মারধর করে লুটি নিছিল নগদ ধন আর দুটাক মোবাইল ফোন আন তিনি অভিযুক্ত এতিয়াও পলাতক অবস্থাত আছে বহু সংখ্যক নগদ ধন লুট কৰি নিছিল এয়া এতিয়া ৰংজুলি আৰক্ষী জালত পৰিছে চিকিৎসক জয়দীপ দাস শক্তি বিভাগৰ কৰ্মচাৰীক মারপিট কৰি ৰঙাঘৰ আলহী হল এয়া জয়দীপ দাস চিকিৎসক এগৰাকী এনেদৰে ৰঙাঘৰ ভাত খাবলগীয়া হৈছে যিহেতু মারপিটৰ ঘটনাত অভিযুক্ত হৈছে বিশ্বকৰ্মা পূজাৰ নিশা হিমলিটোলাত কৰ্তব্যৰত শক্তি বিভাগৰ কৰ্মচাৰীক ডক্টৰ জয়দীপ দাসৰ নেতৃত্বত চাৰিজন উদণ্ড যুৱকে মারপিট কৰিছিল এতিয়া পলাতক কান্তিনি অভিযুক্ত মারপিট কৰি শক্তি বিভাগৰ লোকক মারপিট কৰিছিল লগতে নগদ ধনৰ দুটাকৈ মোবাইল ফোনো লুটি নিছিল এগৰাকী অভিযুক্ত চিকিৎসক জয়দীপ দাসে দাদা এপিডিউসেলর আমি কর্মচারী হয় আমি সিমরিতলা সরর ফিডারের লাইনটো বেয়া হওয়ার কারণে আমি রাতে দশটা বাজার ঠিক করবা গৈছিল তারপর ফার্স্টত আমার দুটা লড়া মানে দুরা হুলাস্থুল করে যায় তারপর আমার থানা স্টাফ আহি আমাক লৈ যায় দুটা মিতুল মেধি আর আপনার অমিতাভ মেধি এই দুটা লড়া আহি আমাক বহুত পোচাস করে যে করবরা আহিছা বোলে আমি কারেন্ট ঠিক করবা আইসু কি করবা আইসু কিহর কারেন্ট কয়ে লাইন ঠিক করবা কিহর লাইন এনেকা কোয়াতে মানে ইহত মানে তোহা ডাকাতি করবা আইসা গতি তোহা তোহাক ধর মানে আরো ফোন করে মানুষ মাতি বহুত ধরনের আমাক ভোগাভুগি করে তারপর ডক্টর জয়দেব দাস ডক্টর হি গই পায় যার ফলত সিও আরো মানুষ মাতি আনি ফোন মারি আমাক ভোগাভুগি করে আর রফিকুল খান ই পিছত আহি পিছর পরা ধাক্কা মারি মোর মোবাইল আর 51,000 টাকা আসিল এটা লই গুছি গুছি যায় আর ডক্টরজন ফার্স্টর পরে আসিল ডক্টরজনও মারিছে নাকি মারিছে গোলাঘাটের ঐতিহ্যমণ্ডিত শ্রী শ্রী আঠখেলিয়া নামঘরের কর্ণধার সমিতির সম্পাদকক মারপিটক লৈ গাঁওবাসীর সংবাদ মেল আজি তিনিটা দিন পার হয়ে যাওয়ার পিছতো বরহুলা আরক্ষী আটক করবলে সক্ষম হওয়া নাই অভিযুক্তক সংবাদ মেলের জড়িয়ে গাঁওবাসীর হুঙ্কার প্রদান আজির ভিতর অভিযুক্তক আটক নকরিলে দেওবারে ঘেরাও করব বরহুলা আরক্ষী থানা মুখ্যমন্ত্রীর লগতে আরক্ষী সঞ্চালক প্রধান জিপি সিংকো হস্তক্ষেপ করার দাবি জানাইছে রাইজে নিহহাই জায়গা ডাক ভেটি ধরি একটা প্রশ্ন করেছে যে মোক কেসটো কিয় রেজিস্টার নকরিলা অন্য কারণ জানা নাজানো আর কেসটো রেজিস্টার করা হলে তোর খেলি ভাল পালোহেন বলে কৈছিলে আর সেই মুহূর্তে পোনপটিয়াভাবে মোক প্রহার করেছে আর যেটা মানে পড়ে গেছো তারপরও মোক মানে প্রহার করে আছে কিন্তু মোর ঈশ্বরের কৃপাত ভাগ্য ভাল আছিল তৎস্বরূপ লোক এজন সম্বন্ধীয় মানুষে মোক যেটা থিয় দিছিলেহি তেও কৈছিলে যে কিয় মাৰিছা বুলি কোৱাৰ লগে লগে তেও মোৰ গোচৰৰ পৰা আঁতৰি গৈছে দুখৰ বিষয় এইটো হেলা দিছোঁ আমাৰ যেতিয়া আমাৰ অভিযোগ দাখিল কৰিছিল কিন্তু সেই বহলা থানাই যি আমাৰ ৰক্ষক তেওঁলোকে আজিলৈকে কিন্তু এই দোষীজনক কৰায়ত্ব কৰা নাই কৰায়ত্ব কৰিব পৰা নাই কৰায়ত্ব কৰাও নাই কিন্তু আমি আজি সংবাদ মাধ্যমত এইটোকে প্ৰকাশ কৰিছোঁ যে আমাৰ দৰে মানুহবিলাক নিঃশেষ হৈ যাব নেকি যদি আমাক প্ৰশাসক ৰক্ষকে আমাক সহায় নকৰে সাধাৰণ ষ্টীল এনেকৈ পরে মাইথন স্টিল এনেকৈ পরে ধমকৈ
অফ ইনভেষ্টিগেশ্যনৰ জৰিয়তে গুৱাহাটী মহানগৰ আৰক্ষীয়ে ৰিজাৰ্ভ বেংকৰ সৈতে কথা পাতিছে, ভাৰতীয় ষ্টেট বেংকৰ সৈতে কথা পাতিছে আৰু সকলোৰে সৈতে কথা পাতি এই প্ৰতিটো তথ্য উদঘাটন কৰিবলৈ চেষ্টা কৰিছে। সমান্তৰালভাৱে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কোৰ্ডিনেশ্যন টীমৰ সৈতেও কথা পাতিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। এটা ডাঙৰ নেক্সাছ, বৃহৎ নেক্সাছ, আপুনি ভবাতকৈ বা মই ভবাতকৈ বহুত ওপৰৰ এওঁলোকৰ খেল, বহুত ওপৰৰ এওঁলোকৰ ফাণ্ডা। কিন্তু ইমানতে এইখিনি স্তব্ধ হৈ যোৱা নাই আৰু বহুখিনি তথ্য উদঘাটন হ'বলৈ বাকী আছে। যিমানেই তথ্য উদঘাটন হৈ থাকিব সিমানেই আমি আপোনালোকক তথ্যবোৰ দি থাকিম। কিন্তু এওঁলোকে উন্নত দেশৰ মানুহক বাছি লৈছে হয়, কিন্তু এওঁলোকে আমাৰ কাষত আপোনাক মোকো বাছি ল'ব পাৰে, অসমৰ মানুহকো বাছি ল'ব পাৰে, এওঁলোকৰ নিচিনা আৰু একাংশই। কাৰণ এনে একাংশ কল চেণ্টাৰ এতিয়াও ভৰি আছে যিবোৰৰ কথা হয়তো এতিয়াও গুৱাহাটী আৰক্ষীয়ে গমেই নাপায়। সেয়েহে মোবাইলত অহা যিকোনো মেছেজকেই বিশ্বাস কৰি নল'ব, যিকোনো কলকেই বিশ্বাস কৰি নল'ব। সদায় টকা আদান প্ৰদানৰ ক্ষেত্ৰত নিজেই গৈ, ব্যক্তিগতভাৱে গৈ বেংকৰ সৈতে যোগাযোগ কৰিহে কামবোৰ কৰিব। আৰু বাকী আপোনালোক সচেতন, আপোনালোকে জানে কেনেধৰণে কৰিব লাগে গোটেইখিনি কাম। অলপ সাৱধান হৈ থাকিলে কেতিয়াও কোনেও বিপদত পেলাব নোৱাৰে। ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ লগ পাম। নমস্কাৰ। নমস্কাৰ। নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল ইউটিউব আৰু ফেচবুকলৈ আপোনাক স্বাগতম। এটা খুব গুৰুত্বপূৰ্ণ বাতৰি আছে। যিসকলে বহুতে ডেণ্টেল কলেজৰ পৰা পাছ কৰি ডক্টৰ হৈছে, নিজে কিবা এটা কৰিব খোজে, বহুত MBBS ডক্টৰ আছে, তেওঁলোকে নিজাকৈ কিবা কৰিব খোজে, এই ধৰণৰ যিখিনি প্ৰফেচনেল ডিগ্ৰী একুৱাৰ কৰিছে তেখেতসকলক আমি এটা কেটেগৰি কৰিছোঁ। আৰু সেইটো কেটেগৰীত আমি 500,000 টকা এজন ল'ৰাক বা এজন যুৱতীক বা যুৱকক আমি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। এই 500,000 টকা দুটা কিস্তিত দিয়া হ'ব। প্ৰথমতে 250,000 টকা দিয়া হ'ব আৰু এবছৰৰ ভিতৰত তেওঁলোকৰ এই টকাটো খৰচ কি ধৰণে কৰিছে এটা থাৰ্ড পাৰ্টি এছেছমেণ্টৰ পিছত তেওঁলোকক বাকী 250,000 টকা দিয়া হ'ব। এই 500,000 টকাৰ 250,000 টকা চৰকাৰী ছাবচিডি হ'ব, বাকী 250,000 টকা তেখেতসকলে চৰকাৰক ঘূৰাই দিব লাগিব। ঘূৰাই দিয়াৰ প্ৰক্ৰিয়াটো হ'ল যে 5 বছৰ তেওঁলোকে টকাটো আমাক ঘূৰাই দিব নালাগে, 5 বছৰ লক ইন পিৰিয়ড হ'ব আৰু 5 বছৰত আমি তেওঁলোকৰ পৰা টকাটো উভতাই নলওঁ। 5 বছৰ পিছত তেখেতসকলে এটা মান্থলি ইনষ্টলমেণ্টত আমাক টকাখিনি ঘূৰাই দিব আৰু আমি এটা এনেই ইনফৰ্মেলি এটা আমি হিচাপ কৰি চাইছিলোঁ যে মান্থলি ইনষ্টলমেণ্ট উইল বি 5,000 ৰুপিজ, কাৰণ আমি ইয়াত সুদ নলওঁ। অৰ্থাৎ সুদবিহীনভাৱে 250,000 টকা চৰকাৰৰ ছাবচিডি হ'ল আৰু 250,000 টকা চৰকাৰক ঘূৰাই দিব, তাকো বৰ্তমান নহয়, লোন লোৱাৰ দিনৰ পৰা 5 বছৰ পিছত। আৰু 5 বছৰ পিছত যেতিয়া ঘূৰাই দিব মাহত 5,000 টকাকৈ ঘূৰাই দিব আৰু তাত তেওঁলোকে 250,000 টকা ঘূৰাই দিলেই হ'ল, চৰকাৰে কোনো তেখেতসকলৰ পৰা সুদ নলয়। তাৰমানে আমাৰ কাৰণে একেবাৰে ইজি হৈ গ'ল যে 500,000 টকা আমি দুটা ইনষ্টলমেণ্টত পাম। প্ৰথম দিনাখনেই লোনটো অনুমোদন হোৱা দিনাখনেই আমি 250,000 টকা বেংকৰ একাউণ্টলৈকে পঠাই দিম। 250,000 টকা থাকিব এবছৰ পিছত, ছমাহ পিছত, তেওঁলোক যেতিয়াই ৰেডি হৈ যায় যে মই ইকুইপমেণ্টখিনি কিনিলোঁ, মই বস্তুখিনি কিনিলোঁ, পৰ্টেলত তেওঁলোকে ছেকেণ্ড ইনষ্টলমেণ্টটো ডিমাণ্ড কৰিব। আৰু হুৱেন দে ৰেইজ এ ডিমাণ্ড যে য়েছ নাও আই এম ৰেডি ফৰ দ্য ছেকেণ্ড ইনষ্টলমেণ্ট, আমাৰ মানুহে গৈ, আমি নাযাওঁ, হয়তো নেট ফি যাব পাৰে, ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনিয়াৰশ্বিপ যাব পাৰে, কোনোবা থাৰ্ড পাৰ্টি, দুখন জিলাৰ ভিতৰত আমি এটাকৈ থাৰ্ড পাৰ্টি দিম, তেওঁলোকে গৈ প্ৰতিষ্ঠানটো চাব আৰু চাই পেলাই যদি তেওঁলোকে সন্তুষ্ট হয় তেতিয়াহ'লে বাকী 250,000 টকা একাউণ্টত জমা দিব। আৰু 1,00,000 যি আমি সংখ্যা ৰাখিছোঁ, মাত্ৰ 5,000 ল'ৰাকহে আমি 500,000 টকা দিম, বাকী 95% অৰ্থাৎ টোটেল লোনৰ
অনলি 5% উইল বি ইয়ারমার্ক ফর ক্যাটেগরি ওয়ান, বাকি 95% উইল গো টু দ্য ক্যাটেগরি টু। ক্যাটেগরি টু এগেইন ইয়াতে আমার দুটা কোয়ালিফিকেশন আমি রাখিছো, যদি এস টি এস সি ও বি সি হয় তেওঁলোকে ক্লাস টেনলৈকে পঢ়িলে হব, ইফ দে আর এস টি এস সি এন্ড ও বি সি। কিন্তু যদি জেনেরাল ক্যাটেগরি হয় রিকোয়ারমেন্ট উইল বি মেট্রিক পাস, সো দিজ আর দ্য টু রিকোয়ারমেন্ট। সেকেন্ড কথা, ইয়াতো আমি যিসকল লড়াই আই টি আই পাস করেছে, জুনিয়র ইঞ্জিনিয়ারিং পরীক্ষা পাস করেছে, ল্যাবরেটরি টেকনিশিয়ান পাস করেছে, অর্থাৎ বিভিন্ন সেলফ এমপ্লয়মেন্ট কোর্সত যেবিলাক লড়াই বিভিন্ন সময়ত পাস করেছে তেওঁলোকক আমি অগ্রাধিকার দিম। অর্থাৎ কোনোবা এজন লড়াই যদি ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়ারিং পাইছে, ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়ারিং পাইছে, কোনোবা এজন লড়াই আই টি আইৰ পৰা ইলেক্ট্ৰিচিটি পঢ়ি আহিছে, তেওঁলোকক আমি ডেফিনেটলি উইদিন দ্য স্কিম আমি প্ৰিফাৰেন্স দিবৰ কাৰণে যত্ন কৰিম। আৰু বাকী যি যুৱ যুৱতী সকলোৱে আবেদন কৰিব পাৰিব আমি সকলোকে সুবিধা দিম। ইয়াতো আমি 2,00,000 টকাকৈ দিম, 2,00,000 টকাৰ 1,00,000 টকা সরকারে অনুদান হিসাবে দিব। 1,00,000 টাকা 5 বছর পিছত, প্রথম 5 বছর টাকা তো ঘুরাব নালাগে, 5 বছর পিছত তেওঁলোকে মাহত 2,000 টাকা করে সরকারক প্রতি মাহত তেখেত সকলে উভতাই দিব, 24,000 হব, 4 বছর তেওঁলোকে ঘুরাই দিব। দ্যাট মিন্স এট দ্য এন্ড অফ দ্য 9th ইয়ার তেওঁলোকৰ পৰা মিলাম আৰু 2,000 টকা ভেৰি চিম্পল ইনষ্টলমেণ্ট, আৰু তাত কোনো চক্ৰবৃদ্ধি সুদ, চিম্পল ইণ্টাৰেষ্ট একো নাথাকে, দ্য এণ্টায়াৰ ইণ্টাৰেষ্ট ইজ ফ্ৰী। এতিয়া ইয়াত 2-3টা আমি কথা কৈছোঁ। আমি এটা বস্তু জানো যে অসম চৰকাৰে বিভিন্ন পৰ্যায়ত চৰকাৰী চাকৰি বৰ্তমান মুকলি কৰি দি আছে, আৰু এই মাহৰ ভিতৰতে আমি বহুত হাজাৰ আৰু চৰকাৰী চাকৰি আমি মুকলি কৰি দিম। আৰু প্ৰত্যেক বছৰে চৰকাৰী চাকৰি কম বেছি পৰিমাণে ওলাই থাকিব টিল 2026। সেইকাৰণে 28 বছৰৰ তলৰ ল'ৰা ছোৱালীক এই আঁচনিত আমি বিবেচনা কৰিব খোজা নাই। দ্য এপ্লিকেণ্ট হেজ টু বি এটেইন এজ অফ 28 ইয়াৰ্ছ এন এবভ। সাধারণ শ্রেণীর ছাত্র ছাত্রীর কারণে 40 ইয়ার্সলৈকে 28-40 ইয়ার্সলৈকে আবেদন করিব পারিব, কিন্তু এস টি এস সি ও বি সি এ 43 বছৰলৈকে আবেদন করিব পারিব। অর্থাৎ জেনেরেল স্টুডেন্টর আবেদনের রেঞ্জটো হৈছে 28-40, আর যিসকল জেনেরেল নহয় এস টি এস সি ও বি সি দে ক্যান অ্যাপ্লাই আপ টু 43 ইয়ার্স, বাট মিনিমাম এজ ইজ সেম 28 ইয়ার্সর তলত আমি কাকো আবেদন করব। এই কারণেই খোঁজা নাই যে সেই সময় মানুষের জীবনত দুটা দুটা সিদ্ধান্ত হয়ে থাকে যে সরকারি চাকরি করিম নে ব্যবসায় বাণিজ্য করিম, আর যদি সরকারি চাকরি আমি করো পড়াশুনা করো এই টকাখিনিয়ে, যেহেতু আজিকালি মেরিটক বাদ দিয়ে আন চাকরি নহয়, এই টকাখিনি পাই মোবাইল লৈ, বুলেট লৈ, বাইক লৈ আমি আমার নির্দিষ্ট লক্ষ্য পথৰ পৰা আঁতৰি যোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে আমি 28 বছৰৰ তলৰ ল'ৰা ছোৱালীক এই আঁচনিত আমি লোৱা নাই, কিন্তু যেতিয়াই যেতিয়াই প্ৰত্যেক বছৰত এই আবেদনখনৰ আবেদন খুলি থাকিব 28 বছৰৰ ল'ৰাই আবেদন কৰাৰ সুযোগ পাই থাকিব। 28 বছৰত ভৰি দিলেই তেওঁলোকে আবেদন কৰিব পাৰিব। কাম ডাউন 5.5 লাখ মান হ'ব, গতিকে 5.5 লাখৰ ভিতৰত 2,00,000 ইজ চাফিচিয়েণ্ট টু এড্ৰেছ দ্য ইমিডিয়েট কনচাৰ্ণ অফ দ্য আৱাৰ আনএমপ্লয়ড ইউথ,
কারণ বাকি সকলে বিভিন্ন সেন্ট্রেল গভর্নমেন্ট চাকরি আন কিছু জড়িত থাকিব খুঁজে। আমি ইয়াত লড়া মন্ত্রী আত্মনির্ভর অসম অভিযান মুকলির সন্দর্ভত এখন সংবাদমেলের জড়িয়ে এই অভিযানের পোর্টেল মুকলি করা হয়েছে। জনতা ভবনত মুখ্যমন্ত্রীগুলি সংবাদমেলের কথা মুখদরি করেছে। মুখ্যমন্ত্রী আত্মনির্ভরশীল অভিযান মুকলি করা হল। আত্মনির্ভরশীল অভিযানের পোর্টেল মুকলি করা হয়েছে। পুনের লোক পূর্বতে সম্প্রচার আমি 1,00,000 টাকা দিম। যেতিয়াই এই 1,00,000 টাকাটো ব্যবহার করে পোর্টেলত আমাক জনাই দিব, অর্থাৎ তাত এপ্লিকেশন থাকিব, এপ্লিকেশন ফর সেকেন্ড ট্রান্স, তেওঁ যেতিয়াই সেকেন্ড ট্রান্সর আবেদন করিব, আমি থার্ড পার্টি ইন্সপেকশনের পিছত সেকেন্ড ট্রান্সর আমি আমি তেওঁলোকক এই পুঁজিখিনি মুকলি করে দিম। যিসকল লড়া ছোৱালীয়ে প্রথম ট্রান্সটো লৈ তেওঁলোকে অপব্যবহার করিব, তেওঁলোকক আমি ভৱিষ্যতে চৰকাৰী চাকৰি আদিৰ কাৰণে কোনো আবেদনত তেওঁলোকক আমি গ্ৰহণ নকৰোঁ। বিজনেছ এটা লছ হোৱাটো বেলেগ কথা, কিন্তু টকাটো লৈ অপব্যৱহাৰ কৰাটো অপৰাধ হয়। সো হি উইল নট বি কনচিডাৰ্ড ফৰ এনি গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট অৰ এনি গভৰ্ণমেণ্ট ছাপৰ্ট ছাৰ্ভিচ ইফ হি ৱেষ্টেজ দ্য মানি। কিন্তু ব্যৱসায় কৰিছোঁ লছ হ'ল, সেইটোত আমি চকু নিদিওঁ। আর আত্মনির্ভরশীল এই পোর্টেল মুক্তি করার পিছতে এই পোর্টেলত কি কি সুবিধা উপলব্ধ হব সেই সন্দর্ভত অবগত করেছে মুখ্যমন্ত্রীগুলি। পরবর্তী খবর, চাকরি দিয়ার নামত ধন লো গ্রেপ্তার হল বিজেপি যুব মোর্চার নেতা হুজাইদ ঢলপুখুরী। যুব মোর্চার মন্ডল সভাপতি সৌরভ চৌধুরী গ্রেপ্তার করা হয়েছে। সৌরভ চৌধুরীর বিরুদ্ধে রুজু হয়েছিল ঠক প্রবঞ্চনার গোচর। জাহানারা বেগম নামের এগারী মহিলাক লঙ্কা শিক্ষাখণ্ডত চাকরি দিয়ার প্রলোভনে সরকাইছিল 1,00,000 টাকা। মন্ত্রীর ঘনিষ্ঠ তথা নিজকে বিজেপির ডাঙর নেতা বলে পরিচয় দিয়ে মহিলাগুলির সরকাইছিল ধন। লঙ্কা শিক্ষাখণ্ডর ভুয়া নিযুক্তি পত্র মহিলাগুলিক প্রদান করেছিল বিজেপি নেতাগুলিয়ে। কিন্তু লঙ্কা শিক্ষাখণ্ডত উপস্থিত হয়ে চাকরিত যোগদান করবলে যাওতেই সকল কথা বুঝব পারে জাহানারা বেগমে। পরবর্তী সময়ত বিজেপি নেতা সৌরভ চৌধুরীর বিরুদ্ধে লঙ্কা আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী মহিলাগুলিয়ে। ভুক্তভোগী মহিলার এজাহারের ভিত্তিতে লঙ্কা আরক্ষী গ্রেপ্তার করেছে বিজেপি নেতা সৌরভ চৌধুরীক। আর এনেদরে চাকরি দিয়ার নামত ধন লৈ গ্রেপ্তার হয়েছে বিজেপি নেতা। আর এটা প্রায় দেখবলে পাওয়া গেছে যে চাকরি দিয়ার নামত কেন ধরনের আত্মঘাত করেছে, সেয়া ইন্দ্রাণী তহবিলদারের আত্মহত্যার পিছতেই বহুবুর উদাহরণ আমি লাভ করেছিল। কেনেদরে বহু লোকের ঠক প্রবঞ্চনায় কিমান বিজেপি নেতা পালি নেতায় কোটি কোটি টাকা আত্মঘাত করেছিল। আর সেই যটনা সেই ঘটনার পিছতে আন এক ঘটনা আছে পোহরলৈ, যত চাকরি দিয়ার নামত এবার বিজেপি যুব মোর্চার নেতা হয়েছে গ্রেপ্তার। হুজাইদ ঢলপুখুরী যুব মোর্চার মন্ডল সভাপতি সৌরভ চৌধুরী গ্রেপ্তার করা হয়েছে। সৌরভ চৌধুরীর বিরুদ্ধে রুজু হয়েছিল গোচর, যত এগারী মহিলার লঙ্কা শিক্ষাখণ্ডত চাকরি দিয়ার নামত সরকাইছিল 1,00,000 টাকা। নিজকে তেওঁ পরিচয় দিছিল বিজেপির ডাঙর নেতা বলে আর মন্ত্রীর ঘনিষ্ঠ বলে তেওঁ নিজকে পরিচয় দাঙি ধরেছিল। আর সেই মহিলাগুলির চাকরি দিয়ার নামত সরকাইছিল প্রায় 1,00,000 টাকা। আর মহিলাগুলির অভিযোগের ভিত্তিতে ইতিমধ্যে বিজেপি নেতাগুলি পড়েছে লঙ্কা আরক্ষীর জালত। বলকত লৈ গৈছো, বলকতো কৈছে এইটো তো নিচা, এইটো তো কি ওপৰৰ পৰা চাকৰি আহিলে তো বলকত আহিব, বলকৰ পৰা এইটো যাব। এতিয়া মোৰ টকাখিনি ঘূৰাই দিব বিচাৰো। পিছত 29 তাৰিখ 28 তাৰিখত হেৰি আছিল, ইণ্টাৰভিউ ডেট আছিল। আগৰ দিনৰ পৰা তেওঁৰ মোবাইলটো চুইচ অফ। আমি কেইটা মোবাইলৰ ওপৰতকৈ ফোন কৰিছোঁ, তাৰ ফোনেই নাপাওঁ। পিছত 28 তাৰিখত মই তেওঁৰ ঘৰত গৈছোঁ। ঘৰত যোৱাৰ পিছত সি ঘৰতে আছিলে, তথাপি মোৰ সন্মুখত ওলোৱা নাই। আর এনেদরে এগারী মহিলার অভিযোগের ভিত্তিতে বিজেপির নেতা
পৰিছে আৰক্ষীৰ জালত। ইয়াৰ পিছতে গুৱাহাটী মহানগৰ বিভিন্ন খবৰেৰে কৃপাঞ্জলি লৈ আহিব চিটি 18 আৰু কিছু সময়ৰ পিছতে সময় হৈছে ইভিনিং হেডলাইনছৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।